আপোনালোকে দেখিবলৈ পাব। ফাৰ্ষ্ট আপোনালোকে দেখিব পালে দুজোপা নাৰিকল গছ ৰোৱা আছে দুটা ছাইডত, আৰু তাৰপাছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত গছ ৰোৱা আছে দুটা এচিয়া চাওক, এইটো ছাইডৰ পৰা দেখাইছোঁ। আৰু ইয়াৰ ফুল আপোনালোকে দেখিব পাইছে ইমান ধুনীয়া লাগি, থান কিমান এটা ধুনীয়া লাগিছে দেখিবলৈ, চগাইছে ট্ৰাইংগুল নিচিনা আছে। আপোনালোকে দেখিবলৈ পাইছে ইয়াত বহি ধুনীয়া লাগিছে চগাইছে, এইটো মক্কা নিচিনা ডেকোৰেশ্যন দিয়া আছে আপোনালোকক ওচৰৰ পৰা জুম কৰি। ৱেলকাম টু মাই নিউ ব্লগ গাইজ, আজি আপোনালোকক আমাৰ সুন্দৰ মছজিদটোলৈ লৈ আহিছোঁ, সেইটো ভালকৈ দেখাম আপোনালোকক। চ' গাইজ, মছজিদটোত যাবলৈ ফ্ৰণ্টত এইটো ৰাস্তা আপোনালোকে দেখিবলৈ পাব। ফাৰ্ষ্ট আপোনালোকে দেখিব পালে দুজোপা নাৰিকল গছ ৰোৱা আছে দুটা ছাইডত, আৰু তাৰপাছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত গছ ৰোৱা আছে দুটা ছাইডত। চ' গাইজ, বহুত এটা সুন্দৰ লাগিছে দেখিবলৈ। চ' গাইজ, আপোনালোকে চাই থাকক, আপোনালোকক দেখাই যাম গোটেই মছজিদটো। চ' গাইজ, প্ৰথমতে আপোনালোকক দেখাইছোঁ মছজিদটোত থকা ঈদগাহ, সেইখন বাহিৰ ছাইডৰ পৰা আপোনালোকক দেখাই লৈছোঁ ঈদগাহখন। তাৰপাছত আপোনালোকক ভিতৰৰ পৰা ভালদৰে দেখাম ঈদগাহখন কিমান ডাঙৰ, আপোনালোকে ভালদৰে দেখিবলৈ পাব। চ' গাইজ, এয়া ভিতৰৰ পৰা আপোনালোকক দেখাইছোঁ। চ' গাইজ, এইখন ঈদগাহত ঈদৰ নামাজ পঢ়া হয়, আৰু আপোনালোকে দেখিব পাইছে ইমান ডাঙৰ, ইয়াত মিনিমাম 2000 মানুহ নামাজ পঢ়িবলৈ পাৰে। চ' গাইজ, নেক্সট আপোনালোকক দেখাইছোঁ ইয়াৰ পুখুৰী, পুখুৰী ছাইডত খাচী গছ আপোনালোকে দেখিব পাইছে ৰোৱা আছে। চ' গাইজ, ইয়াৰ গছখিনি দেখাই লৈছোঁ, তাৰপাছত আপোনালোকক দেখাম মছজিদটোৰ পুখুৰীটো। চ' গাইজ, দেখিবলৈ পাইছে আপোনালোকে মছজিদৰ পুখুৰীটো, এইটো ছাইডৰ পৰা আপোনালোকক ভালদৰে দেখাম, বৃহৎ এটা পুখুৰী হয় মছজিদটোত আপোনালোকে দেখিবলৈ পাইছে। ত' এইটো ছাইডৰ পৰা আপোনালোকক দেখাইছোঁ ভালদৰে পুখুৰীটো, এইটো হ'ল মছজিদৰ পুখুৰীটো, এটা ডাঙৰ বৃহৎ পুখুৰী। তাৰপাছত আপোনালোকক এইটো ছাইডৰ পৰাও ভালদৰে দেখাম পুখুৰীটো মছজিদৰ। চ' গাইজ, ইয়াৰ চাওক, এইটো ছাইডৰ পৰা দেখাইছোঁ, আৰু ইয়াৰ ফুল আপোনালোকে দেখিব পাইছে ইমান ধুনীয়া লাগিছে। চ' গাইজ, পুখুৰীটোত বহুত ডাঙৰ মাছ আছে, পুখুৰীটো বহুত ডাঙৰ আপোনালোকে দেখিবলৈ পাইছে। তাৰপাছত আপোনালোকক দেখাই আছোঁ, তাৰপাছত আপোনালোকক দেখাম মছজিদটোৰ এয়া গছ ৰোৱা আছে খাচী গছ। তাৰপাছত আপোনালোকে দেখিবলৈ পাইছে মছজিদটোত থকা অজু কৰা স্থান। চ' গাইজ, আপোনালোকক ওচৰৰ পৰা দেখাম অজু কৰা স্থানটো মছজিদৰ। চ' গাইজ, ইয়াত দেখিবলৈ পাইছে আপোনালোকে মছজিদৰ অজু কৰা স্থান কিমান এটা ধুনীয়া লাগিছে দেখিবলৈ। চ' গাইজ, ট্ৰাইংগুল নিচিনা আছে, আপোনালোকে দেখিবলৈ পাইছে ইয়াত বহি অজু কৰিব পাৰে। চ' গাইজ, আপোনালোকক দেখাই আছোঁ, আৰু মাজত ইয়াত দেখিবলৈ পাইছে ফুল ৰোৱা আছে, বহুত এটা সুন্দৰ লাগিছে দেখিবলৈ। তাৰপাছতে আপোনালোকক দেখাম মছজিদটো। চ' গাইজ, অজুৰ স্থান দেখালোঁ, নেক্সট আপোনালোকক ইয়াৰ মছজিদটো দেখাইছোঁ। ইয়াত দেখিবলৈ পাইছে ইমান মজা লাগিছে মছজিদটো দেখিবলৈ, এইটো এইফালেদি মছজিদটোত সোমোৱা হয়, আপোনালোকক দেখাই আছোঁ ওচৰৰ পৰা, এই ষ্টেপকেইটাইদি উঠি আপোনালোকে সোমাব পাৰিব এইটো মছজিদৰ ভিতৰত। চ' গাইজ, দেখিবলৈ পাইছে ইমান ধুনীয়া লাগিছে মছজিদটো, ইয়াত দেখিবলৈ পাইছে ইমান এটা ধুনীয়াকৈ বনাইছে। নেক্সট আপোনালোকক এইটো ছাইড দেখাম মছজিদটোৰ। চ' গাইজ, এইটো ছাইড বহুত ধুনীয়া, আপোনালোকক দেখাই আছোঁ ভালদৰে, এইটো ছাইড ভালদৰে দেখাম। চ' গাইজ, ইয়াত দেখিবলৈ পাইছে এচিও আছে ভিতৰত মছজিদৰ। চ' গাইজ, কিমান ধুনীয়া লাগিছে আপোনালোকে দেখিবলৈ পাইছে। তাৰপাছত আপোনালোকক দেখাম মছজিদৰ ফ্ৰণ্ট ছাইডটো। চ' গাইজ, এই ছাইডটো বহুত এটা
সুন্দৰ আপোনালোকে চাবলগীয়া ছাইড হয় ফ্ৰণ্ট যোনটো ছাইড চগাইছ আমি দেৰি নকৰি আপোনালোকক ফ্ৰণ্ট ছাইডটো দেখাইছোঁ এয়া আপোনালোকে ফ্ৰণ্ট ছাইডটো দেখিবলৈ পাইছে ইমান এটা ধুনীয়া লাগিছে চগাইছ এইটো মক্কা নিচিনা ডেকোৰেশ্যন দিয়া আছে আপোনালোকক ওচৰৰ পৰা জুম কৰি দেখাম চগাইছ বহুত মজা লাগিছে আপোনালোকে দেখিবলৈ পাইছে চগাইছ এইটো জুম কৰি আপোনালোকক দেখাই আছোঁ ওচৰৰ পৰা চগাইছ এয়া চাওক আপোনালোকক জুম কৰি দেখাই আছোঁ মক্কাৰ নিচিনা লাগিছে ফ্ৰণ্ট ছাইডটো আৰু এয়া জোন আৰু তৰা আছে অঁকা নেক্সট আপোনালোকক দেখালোঁ ফ্ৰণ্ট ছাইডটোৱে মছজিদৰ আপোনালোকক ভালদৰে দেখাইছোঁ এইটো হ'ল মছজিদটোৰ ফ্ৰণ্ট ছাইডটো ইমান ধুনীয়া লাগিছে আপোনালোকে দেখিবলৈ পাইছে চগাইছ এই ফ্ৰণ্ট ছাইডটো গোটেইটো দেখালোঁ আপোনালোকে চগাইছ কমেণ্টত জনাব মছজিদটো কেনেকুৱা লাগিলে চাই